মাইক্রোফাইন্যান্সৰ ভাল খবৰ। আজিৰ পৰা পুনৰ 7খন জিলাত চেক বিতৰণ কৰা হ'ব। সবিশেষ সকলোখিনি তথ্য দি আছো। আগতে আপোনালোকক সৰু এটা ৰিকুৱেষ্ট কৰিছো, যদি আমাৰ চেনেলটো তেতিয়ালৈকে নতুন হৈ আছে, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, আৰু যদি ফেচবুকত চাই আছে পেজটো ফলো কৰি দিব। মাইগভ আসাম পেজৰ জৰিয়তে এই কথা ঘোষণা কৰা হৈছে। আৰু ৰাজ্যৰ মাইক্ৰোফাইনেন্সৰ ঋণ গ্ৰহণকাৰী মহিলালৈ সকাহ প্ৰদানৰ লক্ষ্যৰে অসম চৰকাৰে গ্ৰহণ কৰিছে কেতবোৰ সুদূৰ প্ৰসাৰী পদক্ষেপ। ইয়াৰ অংশস্বৰূপে অসম বাজেটত 2022-23 এই ঋণ পৰিশোধ আৰু ঋণ গ্ৰহণকাৰীসকলক সকাহ প্ৰদানৰ উদ্দেশ্যৰে 2500 কোটি টকা অবণ্টন দিয়া হৈছে। ৰাজ্যৰ ঋণ গ্ৰহণকাৰী মহিলালৈ সহায়ৰ হাত অসম মাইক্ৰোফাইনেন্সৰ উদ্যোগনী আৰু সকাহ আঁচনি। আৰু প্ৰথম পৰ্যায়ত ইয়াত উল্লেখ কৰিছে নিয়মীয়াকৈ ঋণ পৰিশোধ কৰা প্ৰায় 10 লাখ হিতাধিকাৰীলৈ 2000 কোটি টকাৰ উদগনিমূলক ধন প্ৰদানৰ ব্যৱস্থা। বহাগৰ বিহুৰ পূৰ্বে এই পৰ্যায়ত উদগনিমূলক সাহায্য লাভ কৰাৰ অসম 7খন জিলাক এই ধন প্ৰদানৰ ব্যৱস্থা। আৰু দ্বিতীয় পৰ্যায়ত ইয়াত উল্লেখ কৰিছে ৰাজ্যৰ প্ৰায় 6 লাখ হিতাধিকাৰীৰ সকাহ প্ৰদানৰ লক্ষ্যৰে 89 দিনলৈকে ঋণ পৰিশোধ নকৰা হিতাধিকাৰীসকলৰ ধন পৰিশোধৰ ব্যৱস্থা। আৰু সময়মতে ঋণ পৰিশোধ কৰা এনেধৰণৰ সকলো হিতাধিকাৰীকে উদগনি প্ৰদান কৰা হ'ব। আৰু তৃতীয় পৰ্যায়ত নন পাৰ্ফৰ্মিং এছেট হিচাপে বিবেচিত হোৱা একাউণ্টসমূহৰ ঋণ গ্ৰহণকাৰী হিতাধিকাৰীসকলৰ বাকী থকা ঋণ পৰিশোধৰ ক্ষেত্ৰত মডেলিটি আৰু মাপকাঠি নিৰ্ধাৰণৰ পদক্ষেপ। এই কথা উল্লেখ কৰিছে মাইগভ আসাম পেজত, আপোনালোকে চাব পাৰিব ফেচবুকত। আৰু যিখিনি কথা কোৱা হৈছে এইখিনি অসম বাজেটত উল্লেখ কৰিছে। আৰু বাজেটত মূল ধন অবণ্টন কৰিছে 2500 কোটি টকা। অসমৰ 7খন জিলাত দিয়া হ'ব এই ঋণ, আজিৰ পৰা আৰম্ভ হৈ যাব। অসমৰ যিসমূহ জিলাত মাইক্ৰোফাইনেন্সৰ চেক প্ৰদান কৰা নাই এতিয়ালৈকে, সেইসমূহ জিলা 7খন জিলাক অসমৰ চেক প্ৰদান কৰিব আজিৰ পৰাই। আৰু তাৰ ভিতৰত যদি আপোনালোকে পৰে তেতিয়াহ'লে আপোনালোকে চেক পাব।